নিযুক্তি প্ৰক্ৰিয়াৰ লগত জড়িত এটা বিশেষ খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। অসম চৰকাৰৰ তৰফৰ পৰা অসমৰ বিভিন্ন প্ৰভিঞ্চিয়েল হাই স্কুল আৰু গভ হাইস্কুল তথা হায়াৰ ছেকেণ্ডেৰী যিসমূহ পোষ্ট, সেই পোষ্টসমূহৰ ক্ষেত্ৰত ফাইনেল মেৰিট লিষ্টৰ পিছত সেই যিসকল প্ৰাৰ্থী ফাইনেল মেৰিট লিষ্টৰ নাম আহিল তেওঁলোকৰ বাবে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে নটিচ প্ৰকাশ পাইছে। সেই কেণ্ডিডেটসকলৰ ডকুমেণ্ট ভেৰিফিকেশ্যন 19 মে' তাৰিখে অনুষ্ঠিত হ'ব, যিটো ডাইৰেক্ট অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ কনফাৰেঞ্চ হ'ল তাত হ'ব। আৰু যিসকল কেণ্ডিডেটে এই 19 মে' তাৰিখে ডকুমেণ্ট ভেৰিফিকেশ্যন এটেণ্ড থাকিব নোৱাৰে, তেওঁলোকে 20 মে' থাকিলে এটেণ্ড কৰিব পাৰিব। অলৰেডি অফিচিয়েল ৱেবছাইটত যিসমূহ লিষ্টসমূহ উপলব্ধ হৈছে, কোনসকল কেণ্ডিডেটৰ ভেৰিফিকেশ্যনৰ যাব লাগিব সেই কেণ্ডিডেটসকলৰ লিষ্ট পাব্লিছ কৰা হৈছে। তেওঁলোকে সকলো অৰিজিনেল ডকুমেণ্টৰ লগতে তেওঁলোকৰ যিসমূহ ডকুমেণ্টৰ জেৰক্সৰ ছেট লৈ যাব লাগিব। তেওঁলোকৰ এই যি ডকুমেণ্ট ভেৰিফিকেশ্যন তাত এটেণ্ড কৰিব নোৱাৰিলে তেওঁলোকৰ কেণ্ডিডেটটো কেঞ্চেল কৰি দিয়া হ'ব। ডাইৰেক্ট অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে আপোনালোকৰ লগত। টেটৰ নিযুক্তি ইম্পৰ্টেণ্ট নটিচখন শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।